নমস্কাৰ বন্ধুসকল মোৰ চেনেল মাজনিষ্ট কিচেনলৈ আপোনালোকক আকৌ এবাৰ আদৰণি জনাইছো আজি মই বনাবলৈ লৈছো এগ বিৰিয়ানী আহকচোন চাও কেনেকৈ বনাম মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে এগ বিৰিয়ানী বনাবৰ কাৰণে মই দুটেমা বাসমতি চাউল ধুই লৈছো সৰু ইলাইচি 6টা লৈছো দুখিলা তেজপাত লৈছো জালুক 6টা লৈছো সফ লৈছো ডাঙৰ চামুচেৰে আধা চামুচ চাহি জিৰা লৈছো ডাঙৰ চামুচেৰে আধা চামুচ দুটা ডাঙৰ ইলাইচি লৈছো দুটুকুৰা দালচেনি লৈছো 6টা লং লৈছো জাবিত্ৰী লৈছো গোটা ধনিয়া লৈছো ডাঙৰ চামুচেৰে আধা চামুচ এতিয়া মই এখন কটন কাপোৰ লৈছো কাপোৰখন মই ভালকে ধুই লৈছো এতিয়া ইয়াত মই গুটে মছলাখিনি দি পুতলাটো বনাই লম কাপোৰখনত মই দুটা গাঠি দিছো যাতে মছলাখিনি বাহিৰত ওলাই নাহে এতিয়া মই এটা হান্ডিত পানী দি গেছত উঠাই দিছো ইয়াত মই 4 চামুচ ৰিফাইন অইল দিছো ইয়াত মই পুতলাটো দি দিছো আৰু পানীখিনি উতল আহিবৰ কাৰণে মই ঢাকি দিছো এতিয়া মই বিৰিয়ানীত ব্যৱহাৰ কৰা ডিম তৰকাৰীখন বনাই লম তাৰ কাৰণে মই 7টা ডিম লৈছো এগিটা অলৰেডি বইল কৰি লৈছো সৰু সাইজৰ 6টা আলু লৈছো এনেকে মই মাজতে ফালি লৈছো এটা মিডিয়াম সাইজৰ পিয়াজ কাটি লৈছো 6টা কেঁচা জলকীয়া লৈছো 9 ফুটা নহৰু লৈছো 1 ইঞ্চ আদা লৈছো এখিনি কাটি লৈছো এতিয়া মই এখিনি পেষ্ট বনাই লম আমাৰ পেষ্টখিনি হৈ গৈছে পুদিনা লৈছো হান্দিৰ পানীখিনি গৰম হৈ গৈছে এতিয়া ইয়াত মই চাউলখিনি দি দিম চাউলখিনি মই পুৰা বইল হ'বলৈ নিদো আধা বইল হওঁতে নমাই দিম এফালে চাউলখিনি হৈ আছে এতিয়া মই এখন কেৰাহীত তেল দি গেছত উঠাই দিছো তেলখিনি অলৰেডি গৰম হৈ গৈছে এতিয়া ইয়াত মই প্ৰথমে ডিমখিনি ফ্ৰাই কৰি লম অকমান নিমখ দি দিছো অকমান হালধিও দি দিছো আমাৰ ডিমখিনি ফ্ৰাই হৈ গৈছে এতিয়া মই এখিনি নমাই লম চাৰিটা সৰু ইলাইচি লৈছো একিটা ফালি দিছো এতিয়া ইয়াত মই পেষ্টখিনি দি দিম কমান লৰাই দিছো সৰু চামুচেৰে 1 চামুচ হালধি দিছো সৰু চামুচেৰে 1 চামুচ জিৰা দিছো সৰু চামুচেৰে 1 চামুচ ধনিয়া পাউডাৰ দিছো সৰু চামুচেৰে 1 চামুচ গৰম মছলা দিছো নিমখ আটা জুনুখুৰি দিছো এতিয়া এইখিনি মই ভালকে মিক্স কৰি লৈছো মছলাখিনিৰ পৰা তেল ওলাবলৈ ষ্টাৰ্ট কৰিলে এতিয়া মই ইয়াত ডিমখিনি দি দিম আৰু আলুখিনিও দি দিছো এতিয়া ভালকে মিক্স কৰি লম
এতিয়া ইয়াত মই আধা বাটি পানী দি দিছোঁ তৰকাৰীখন উতল আহিবৰ কাৰণে মই ঢাকনাখনে ঢাকি দিছোঁ 7টা মিডিয়াম সাইজৰ পিয়াজ এনেকৈ স্লাইচ কৰি লৈছোঁ এইখিনি এতিয়া মই হাই ফ্লেমত ক্ৰিস্পি গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজিম এতিয়া ইয়াত মই পুদিনাখিনি দি দিছোঁ আৰু অকণমান সময় কাৰণে মই ঢাকি দিছোঁ আমাৰ ডিম তৰকাৰীখিনি হৈ গৈছে এতিয়া বিৰিয়ানী লেয়াৰ বনাবৰ কাৰণে মই এটা হান্দি লৈছোঁ এতিয়া মই এডাল ব্ৰাছ দি হান্দিটো ঘি দি গ্ৰীজ কৰি ল'ম सबसे प्रथमे मैं डिम तरकारी ग्रेवी अकमान दी लैसु नेक्स्ट मैं डिम और आलू दी दिसु इतिया मैं भातर लेयर बनाई लैसु डांगर चामुचेरे 2 चामुच घी दिसु येलो फूड कलर लैसु मैं गाखिरत मिक्स करि लैसु 2 चामुच दिसु यात एटु मैं बिरियानीत कलर आहिबो कारणे दिसु एते यात मैं फ्राई करि थोआ पियाजटु दिसु पुदीना दिसु अकमान निमख दी दिसु अकमान गरम मसला दिसु इतिया मैं सेम प्रसेसत हांडीर ऊपर पर्यंत लेयर बनाई जाम
লেয়াৰ কমপ্লিট হৈ গৈছে। এতিয়া মই এলুমিনিয়াম ফইল দি হাণ্ডিটো ভালকৈ কাভাৰ কৰি ল'ম। এনেকৈ কাভাৰ কৰিছোঁ যাতে অকণমানো হাৱা বাহিৰত ওলাই যাব নোৱাৰে। এতিয়া মই 15 মিনিটৰ কাৰণে হাণ্ডিটো গেছত ল' ফ্লেমত উঠাই দিছোঁ আৰু ওপৰত এনেকৈ এখন কাঁহী দি দিছোঁ। আমাৰ এগ বিৰিয়ানী ৰেডি। মোৰ এই ৰেচিপি আৰু ভিডিঅ' যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক, কমেণ্ট কৰক আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।